Hello viewers, welcome back to my channel. এটা নতুন দিনলৈ সকলোকে স্বাগতম জনাইছো। আজি বৰষুণৰ বতৰ যেহেতু বাহিৰত কতো ওলাই যাব পৰা নাই, হেতু কাৰণে মই ঘৰতে কি কৰিছিলো ভেজিটেবলছে এখন চাদৰত পেইন্ট কৰিছিলো। তাকে আপোনালোকৰ আগত দেখাও, যদি কোনোবাই কৰা নাই নিশ্চয় ঘৰত এবাৰ ট্ৰাই কৰি চাব পাৰিব। মেখেলা চাদৰত সাব মাৰি পেলাই কিদৰে আমি ভেজিটেবলছে ধুনীয়াকৈ পেইন্ট কৰিব পাৰো, তাকে মই আজি আপোনালোকৰ আগত দেখাম। ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় জনাবলৈ নাপাহৰিব আৰু শেষত কমেন্ট কৰিব আৰু আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাব বুলি আশা কৰিলো। তেনেহলে আহক আজি দিনটো আৰম্ভ কৰো। এইদৰে মই প্ৰথমতে এটা ভেন্দি কাটি লৈছো, যিকোনো ভেন্দি এটা হলেই হ'ল। মাজতে এনেকৈ কাটি লোৱাৰ পিছত এই কালাৰটো লৈ লৈছো। এইটো হৈছে ফেব্ৰিক কালাৰ, ভায়োলেট কালাৰ হয়, বেঙুনীয়া ৰংটো। এইটো 20 रुपीज লৈছিলে। আপোনালোকে বেলেগ কালাৰো ইউজ কৰিব পাৰে কাপোৰত দিয়া। মই কটনৰ এনেকুৱা এখন বগা চাদৰ লৈ লৈছোঁ যিখনত পাৰি নাই। আচলতে পুৰণা পাৰি এটা লগাই থোৱা আছিলে, কিন্তু মই এৰুৱাই লৈছোঁ আৰু এখন সমানকৈ মই পাৰি ল'ম। আপোনালোকে মজিয়াত পাৰি ল'ব, পকাত পাৰি ল'ব, তেতিয়া সুবিধা হয়। মই এনেকৈ টেবুলত পাৰি লৈছোঁ আৰু এটা চাইডে মই গধুৰ কিতাপ অলপ দি লৈছোঁ আৰু এইফালে দীঘল এটা লাইন আছে, যিহেতু মই পাৰিটো এৰুৱাই লৈছিলোঁ। সেই লাইনটোৰ পোনে পোনে মই ধুনীয়াকৈ এটা ভেন্দিৰ চাপ বহুৱাই যাম। কেনেকৈ বহুৱাম আপোনালোকে চাব। এইদৰে ভেন্দিটো কাটি লৈছোঁ, কাটি পেলাই মই ফেব্ৰিকত ডুবাই লৈছোঁ। ডুবাই পেলাই প্ৰথমতে এখন প্লেইন কাগজত চাপটো চাই লৈছোঁ কেনেকুৱা ধৰণৰ উঠিব। তাৰপিছত লাহেকৈ মই চাদৰখনত বুলাই যাম। এনেদৰে পেপাৰত এবাৰ বুলাই লোৱাৰ পিছতে মই চাপকেইটা দি গৈছোঁ। ফুলৰ আকৃতিৰ মই চাপ মাৰিছোঁ। আপোনালোকে বিভিন্ন ধৰণৰ ডিজাইন দিব পাৰে, আপোনালোকে যেনেকুৱা ভাল পায় তেনেকুৱা ডিজাইন দিব পাৰে। মই ফুলৰ আকৃতিৰ এইদৰে চাপ মাৰি মাৰি গৈছোঁ। মোৰ এটা সাইড কমপ্লিট হৈ গ'ল। এতিয়া মই আকৌ অকণমান কাটি লৈছোঁ ভেন্দিটো, কাৰণ বেছিকৈ হেঁচাৰ কাৰণে শ্বেপটো কেতিয়াবা বেয়া হৈ যায়। আপোনালোকে আকৌ কাটি ল'ব আৰু ফ্ৰেছ এটা ভেন্দিৰ সাইড এটা বাছি ল'ব। মোৰ দুইটা সাইডে চাদৰখনৰ ফুলৰ চাপ মৰাটো কমপ্লিট হৈ গ'ল। তাৰপিছত মই এডাল ব্ৰাছ লৈ পেলাই কি কৰিছোঁ, পাতৰ আকাৰ দিবলৈ চেষ্টা কৰিছোঁ, কাৰণ একেবাৰে চিম্পল লাগিছিলে ফুলপাহ, সেইটো কাৰণে মই অলপ পাতৰ আকাৰ দি দিছোঁ। আপোনালোকে ইয়াত মই ভায়লেট কালাৰ কৰিছোঁ, আপোনালোকে বিভিন্ন কালাৰ ইয়াত ড্ৰ কৰিব পাৰে, গ্ৰীণ কালাৰো ড্ৰ কৰিব পাৰে, ডিফাৰেণ্ট কালাৰ আপোনালোকে দিব পাৰে, তেতিয়া বিৰাট ধুনীয়া লাগিব দেখিবলৈ। মোৰ কিন্তু ভায়লেট বেছি দৰকাৰ আছিলে, সেইটো কাৰণে মই সেই ভায়লেট কালাৰটো কৰিছোঁ আৰু পাত এটা সৰু সৰুকৈ থাল এটা আৰু পাত এটা লগাই দিছোঁ তাত। মোৰ ফাইনেলি কমপ্লিট হৈ গ'ল চাদৰখন ঠাৰি আৰু সৰুকৈ পাটৰ ডিজাইন এটা দি।
কেনেকুৱা লাগিছে জনাবলৈ কমেণ্টত নাপাহৰিব। এতিয়া চাদৰখন বৰ চিম্পুল হৈ থকাৰ বাবে মই দহি বাতিবলৈ চেষ্টা কৰিম। মই আগৰ দহি বটাৰ ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ, মই তেতিয়া DMCৰ গুলি আনিছিলোঁ, এতিয়া মই নেচা সূতা আনিছোঁ। এই সূতাটো কিন্তু জট লাগে, মই ট্ৰাই কৰি চাওঁচোন ৰ'ব কেনেকুৱা হয়। এইটো কটন টাইপৰ এটা সূতা হয়, DMCটো কিন্তু চিল্কৰ হয়, সেইটো বেছি ভাল লাগে। তথাপি মই এইবাৰ এইটো ট্ৰাই কৰিব বিচাৰিছোঁ, লগতে এটা গুলি লৈ আহিছোঁ একে ৰঙৰ। এইখিনি নেচা সূতা চাওক, মই এতিয়া কাটি কাটি সৰু সৰু কৰি পেলাই দহি বাতিবলৈ চেষ্টা কৰিম। আৰু এইখিনিৰ দাম লৈছিলে মোক 30 ৰুপিজ, একেই গুলিটোৰ সমানেই। যিটো DMC গুলি আনিছিলোঁ সেইটো 30 ৰুপিজ লৈছিলে, কিন্তু এইটো নেচা বহুখিনি থাকে। আৰু ফাইনেলি মই 4টা মোৰ দহি বটা হৈ গ'ল। মই সমানকৈ তলটো কাটিবলৈ বাকী আছে। কেনেকুৱা লাগিছে জনাব আপোনালোকে কমেণ্টত। আৰু এয়া মোৰ গোটেইখিনি দহি বটা হৈ গ'ল। দহি বটা ভিডিঅ'টো মই আকৌ দিয়া নাই, কাৰণ ৰিপিট কৰা নাই, আগতে এবাৰ কৰিছিলোঁ। এইটো খালি মই অকণ বেলেগ ধৰণে বাতিছোঁ দহিটো, সূতাডাল মই ভিতৰলৈ টানি দিছোঁ, গতিকে সূতাডাল জিলিকি থকা নাই। আগৰ দহিটো অলপ বেলেগকৈ বাতিছিলোঁ। মই লিংকটো দি দিম ডেছক্ৰিপশ্যনত, আগৰ দহি বটা চাই ল'ব। ভিডিঅ'টো চাই ভাল পালে, আৰু যিসকলে ঘৰত ট্ৰাই কৰি চোৱা নাই ভেজিটেবলছ চাব মৰা এইদৰে ফেব্ৰিক প্ৰিণ্ট মেখেলা চাদৰ, নিশ্চয় ট্ৰাই কৰি চাব। একেবাৰে সহজ হৈ খুব কম সময়তে হয়, গতিকে ট্ৰাই কৰি চাবলৈ নাপাহৰিব। আশা কৰোঁ ভিডিঅ'টো ভাল পালে। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ নতুন ভিডিঅ' এটা লৈ অহাৰ প্ৰতিশ্ৰুতিৰে। বাই বাই, হেভ এ গুড ডে।